হেল্ল' ফ্ৰেণ্ডছ, মই আই ডি কিটচেনৰ পৰা আপোনালোকক স্বাগতম জনাইছোঁ। আজি আমি নৱবৰ্ষৰ প্ৰথম দিনটোত এফালে আহি আছোঁ। ক'ত আহিছোঁ আপোনালোকে অকণমান দেৰিৰ পাছতে গম পাব, মোৰ ভিডিঅ'টো চাই থাককচোন। এইটো হৈছে অফলামুখৰ ঘাট। ইয়াত আমি ফেৰীত উঠিলোঁ। আধিয়ে উঠিছোঁ ভাই, প্ৰথম উঠিছোঁ দেই। আহা তুমি। আহা না, হেৰা আহা। এখন চক নিমাতীৰ ফেৰি, আজি প্ৰথম আহিছোঁ নিমাতী ঘাটলৈ। অহাই নাই, আজি আহিছোঁ। শুনিছে, শুনিছে, এই ফেৰীখনৰ পাছতে এখন দেখিছোঁ, এখন মেচিন নাও আহি ৰৈছে। সেইখন বোধকৰ মাজুলীৰ পৰা আহিছে আৰু তাৰ পৰা মানুহখিনি নামিছে। মোৰ কিন্তু দেখি বহুত ভয় লাগিছিলে, কাৰণ মই সেই ফেৰীত তেনেকৈ উঠাই নাই, ভয়তে নুঠোঁ। এয়া চব বিভিন্ন ঠাইৰ পৰা অহা মানুহে ব্ৰহ্মপুত্ৰৰ পাৰত বনভোজ খাইছে আৰু ব্ৰহ্মপুত্ৰৰ প্ৰাকৃতিক সৌন্দৰ্য উপভোগ কৰিছে। এই ধূলিবিলাকে কিন্তু মানুহৰ চৰ্দি লাগি যাব, হয় নে? এয়া আমি নিমাতী ঘাটত, আমি আজি নৱবৰ্ষৰ উপলক্ষে নিমাতী ঘাটত কিছু সময় ইয়াতে আমি এনজয় কৰিলোঁ। আৰু ইয়াতে বহুত মানুহ গোট খাইছে, পিকনিক খাইছে, তাতে আমি অলপ দেৰি বহিলোঁ, ফেৰীটো উঠিলোঁ, ভাল লাগিলে। ফেৰীত উঠি পোৱাই নাছিলোঁ মই, আজি ভয়তে নুঠোঁ, কিন্তু আজি অকণমান উঠিলোঁ, ভাল লাগিলে। Hey!
ঘাটি আছে দুটা ঘাটৰ পৰা আচলতে মাজুলী যাব পাৰি, কিন্তু তেখেতে কৈছে যে আৰু ইয়াতকৈ এইটো ঘাট বোলে অকণমান ডাঙৰ, সেইকাৰণে আমি প্ৰথম আহিছোঁ, ভাবিছোঁ অকণমান চাইও আহিছোঁ। কিয় বজা সেইবা ট্ৰেফিক পুলিচ আহে হয় নাই, ৰ'দৰ কাৰণে পিকচাৰখিনি বৰ ভাল হোৱা নাই। ইমান ধুনীয়া বতাহ মাৰিছে, ভাল লাগিছে। এইটো হৈছে নিমাতীঘাট, ইয়াৰ পৰা মাজুলীলৈ যায় আৰু ইয়াত সেইকাৰণে বহুত মানুহৰ ভিৰ হয়। যদিও আচলতে মানুহে নিমাতীলৈ যাওঁ বুলি কয়, নিমাতীঘাটলৈ আচলতে দুটা ঘাটেই থাকে, এটা অফলা ঘাট আৰু অফলামুখৰ ঘাট আৰু এটা আছে নিমাতীঘাট। আজিহে মই গম পাইছোঁ, মই যোৱা নাছিলোঁ প্ৰথমতে। এই ঘৰটো যে দেখিছে এইটো টিকট ঘৰ বুলি লিখা আছে আৰু ইয়াতেই টিকট কৰি মাজুলীলৈ যায়। এই চাইনবোৰ্ডখন যে দেখিছে ইয়াত লিখা আছে বনভোজস্থলী বুলি, ইয়াৰ পৰা অলপ দূৰত বনভোজ খাবৰ কাৰণে বহুত জেগা আছে আৰু তাতে বহুত মানুহ বনভোজ খাইছোঁ, আমি কিন্তু আগবাঢ়ি নগ'লোঁ কাৰণ ইমানেই ধূলি হৈছে। এইখন চক মহাবাহু ব্ৰহ্মপুত্ৰত খৰালিৰ দিনত কিমান শান্তভাৱে বৈ আছে, কিন্তু একেখনে আকৌ বাৰিষা কালত ফেনে ফুটুকাৰে বাঢ়ি যেতিয়া একদম ভয়ানক ৰূপ লৈ পৰে, ভাবিলেই কি আচৰিত লাগে। পাছফালে বহুত এখন পিকনিক প্লেচ আছে কিন্তু ইমানেই ধূলি নহয়, সেইকাৰণে আমি নগ'লোঁ আৰু, সেই মানুহ আছে। পাছফালে বহুত গাড়ী ধৰি আছে, বিৰাট মানুহ ধেৰ হৈছে, কিন্তু ইমান ধূলি হৈছে, গাড়ীয়ে ধূলি ধৰি আছে, দেখিছোঁ বেমাৰহে হ'ব, কাৰণে ভাবিলোঁ যোৱাই ভাল, ঘৰলৈ উভতিলোঁ আমি। এইখন নিমাতীঘাটত থকা সকলোতকৈ ভাল ৰেষ্টুৰেণ্ট আৰু আমি ইয়াতে সোমাই চাহ তাহ খালোঁ আৰু ইয়াত সকলো ধৰণৰ ফাষ্টফুডকে ধৰি সকলো ধৰণৰ যোনে যি খাব বিচাৰে সকলো ধৰণৰ বস্তু পোৱা যায় আৰু ইয়াতে বহি পেলাই ব্ৰহ্মপুত্ৰৰ প্ৰাকৃতিক সৌন্দৰ্য উপভোগ কৰিব পাৰে। এখন চকুত ইমান ভিৰ নহয় ইয়াতে, জেগাই নাইকিয়া নিচিনা হৈছে। চাওক মাজুলীৰ ইমান ধুনীয়া ঠাইত আছে নহয়, এখন হোটেল নহয় হোটেল, এই হোটেলত বুলি এখন আছে, সঁচাকৈ মানে ইয়াত বহি থাকিলে আপুনি
ব্ৰহ্মপুত্ৰৰ দৃশ্যটো এনজয় কৰি পাৰে। ব্ৰহ্মপুত্ৰ নদীখন একদম দেখা পাই থাকে আৰু মানে পৰিৱেশ ইমান ভাল লাগিছে সঁচাকৈ। আজি প্ৰথম আহিছোঁ, নেক্সট ল'ৰাকেইটাক লৈ আহিম বুলি ভাবিলোঁ। এতিয়াই কেতিয়াবা কেতিয়াবা মন গ'লে আছে যে সময়খিনি কটাবলৈ বৰ ধুনীয়া। মই প্ৰথম আহিছোঁ ন, সেইকাৰণে বৰ ভাল লাগে। এওঁ বিৰাট ভাল পাইছে, সেয়া কৈ দিয়া দৃশ্য। ব্ৰহ্মপুত্ৰৰ প্ৰাকৃতিক দৃশ্যও ইয়াৰ পৰা বৰ ধুনীয়াকৈ উপভোগ কৰিব পাৰি। এই হোটেলখনত থকাৰ সুবিধা থকাহেঁতেন আঁতৰৰ মানুহ আহি থাকিব পাৰিলেহেঁতেন আৰু গধূলি ব্ৰহ্মপুত্ৰৰ পৰিৱেশটো আৰু ধুনীয়াকৈ উপভোগ কৰিব পাৰিলেহেঁতেন। ভাল লাগিছে আচলতে, এ আমি খাই মেলি ওলাই আহিলোঁ। মই ভাবিছোঁ আপোনালোক বহুতো ইয়ালৈ আহিছে আৰু যিসকল লোক অহা নাই আহিব, সঁচাকৈ বহুত এনজয় কৰিব পাৰিব। আৰু শেষত মোৰ ভিডিঅ'টো চাব, যদি ভাল পায় লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ কিন্তু নাপাহৰিব। ধন্যবাদ।